মৰমৰ ভাইটি ভণ্টিসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম। আমি আজি মেডাম ৰাইটছ দ্য বাছ চেপ্টাৰটো পঢ়িম। লগতে যিবিলাক শব্দ অলপ টান হয় সেইবিলাকৰ অৰ্থ মই কৈ যাম। গতিকে সময় নষ্ট নকৰি আৰম্ভ কৰোঁ। ইয়াত পাৰ্ট 1ত অলপ ভালি নামৰ ছোৱালী এজনীৰ কথা কৈছে। ইয়াত ছোৱালী এজনী ডেইলি দুৱাৰৰ সন্মুখত থিয় হৈ তাৰ ঘৰৰ সন্মুখৰ যিটো ৰাস্তা আছে তাত বাছবিলাক যে অহা যোৱা কৰে, বিশেষকৈ যাত্ৰীবাহী বাছবিলাক চাই থাকে। আৰু তাৰো লাহে লাহে মনত খুবেই ইচ্ছা জাগে যে ময়ো যদি সিহঁতৰ নিচিনা বাছত উঠি দূৰত থকা টাউনলৈ যাব পাৰিলোঁ হয়, আৰু অন্য কোনোবাই যদি বাছৰ বিষয়ে কথা পাতে তাৰো অলপ ভিতৰত জেলাছ ফিল হৈ আহে। গতিকে তাৰে বিষয়ে আমি আজি ইয়াত পঢ়িম। চাব কি লিখিছে। মেইন চেপ্টাৰটোলৈ আহোঁ। There was a girl named ভালিয়াম্মাই who was called ভালি for short. কি কৈছে? এজনী ছোৱালী আছিলে, তাইৰ পুৰা নাম হৈছে ভালিয়াম্মাই আৰু তাইক ভালি বুলি মাতা হয়। She was 8 years old. তাৰ বয়স কিমান আছিলে? তাইৰ বয়স আছিলে 8 বছৰ। এণ্ড ভেৰি কিউৰিয়াছ এবাউট থিংছ। আৰু বস্তুবিলাক জানাৰ কোনো এটা বস্তুবিলাক কিছুমান মানুহ আছিলে খুবেই আগ্ৰহী, তাইও তেনেকুৱা আছিলে। তাৰ ওচৰে পাজৰে যিবিলাক বস্তু আছে তাৰ প্ৰতি খুবেই আগ্ৰহী আছিলে। তাৰপিছত হাৰ ফেভৰেট পাষ্ট টাইম ৱাজ standing in the front doorway of her house watching what was happening in the street outside. ইয়াত এটা শব্দ পাইছে পাষ্ট টাইম। পাষ্ট টাইম আমি আজৰি সময়ত যিবিলাক খেলা ধূলা কৰোঁ তাকে পাষ্ট টাইম বুলি কোৱা হয়। কি কৈছে, তাই এই পাষ্ট টাইমত যেতিয়া এই খেলা ধূলাৰ টাইমত কি কৰে, তাৰ সন্মুখৰ দুৱাৰৰ ফালে থিয় হয়। ষ্টেডিং ইন দ্য ফ্ৰণ্ট ডৰৱে অফ আৰ হাউচ, তাৰ ঘৰত ৱাটছিং হোৱাট ৱাজ হেপেনিং ইন দ্য ষ্ট্ৰীট আউটছাইড। আৰু ৱাটছিং কি চাই থাকে, কি ঘটি আছে তাৰ এই ৰাস্তাত, বাহিৰৰ ৰাস্তাটোত। দেয়াৰ ৱাৰ ন' প্লেমেটছ। প্লেমেটছ কি, তাইৰ লগৰ যিবিলাক খেলা ধূলা কৰাৰ বন্ধু থাকে আমাৰ যেনেকুৱা, তাইৰ নাছিলে। of her own age on her street, and this was about all she had to do. তাৰ কি কৈছে ইয়াত, তাইৰ কোনো তাইৰ her own age, তাৰ বয়সৰ তাৰ কোনো বন্ধু নাছিলে এই ৰাস্তাত। and this was about all she had to do. আৰু তাইৰ এইটোৱে কৰি থকা চাই ৰাস্তাৰ ফালে চাই থকা তাৰ কাম আছে। But for Valley, standing in the front door was every bit as enjoyable as any of the elaborate games other children played. কিন্তু কি হ'ল, কৈছে যে ভালি আছে দুৱাৰৰ সন্মুখত থিয় হৈ পেলাই ৰাস্তাত চাই থাকে বাছবিলাক অহা যোৱা কৰে, সেইটো এনজয়েবল, খুবেই আমোদজনক, খুবেই আমোদজনক আছিলে। যেনেকুৱা অন্য ল'ৰা ছোৱালীৰ কাৰণে ইলাবৰেট গেমবিলাক, বিভিন্ন অলপ জটিল যিবিলাক বৰ্ণনামূলক গেম আছে, খেলা হয়, খেলা ধূলা কৰে ল'ৰা ছোৱালীবিলাকে, তেনেকুৱা আৰু তাক ইলাবৰেট গেমছ বুলি কোৱা হয়। সিহঁতে খেলি খুবেই মজা লয় না ল'ৰা ছোৱালীবোৰে। তাইৰ কাৰণে এইটোৱে এই যে দুৱাৰৰ সন্মুখত থিয় হৈ যে বাছ অহা যোৱা চাই থাকে, এইটো তাৰ কাৰণে আমোদজনক হ'ল। কিন্তু বাকী ল'ৰা ছোৱালীৰ যেনেকৈ খেলা ধূলা কৰে তাইৰ এনেকুৱা ৰুচি নাছিলে। তাৰপিছত চাওঁ, ৱাটছিং দ্য ষ্ট্ৰীট গেভ হাৰ মেনি নিউ আনইউজুৱেল এক্সপিৰিয়েঞ্চেছ। তাই যে ৰাস্তাত চাই থাকে তাত খুবেই আনইউজুৱেল। ইউজুৱেল শব্দ কি, সচৰাচৰ যিবিলাক ঘটি থাকে না সেইবিলাক, এইটো সচৰাচৰ নেদেখা বহুতখিনি এক্সপিৰিয়েঞ্চ, অভিজ্ঞতা তাই পাইছে এই ৰাস্তাৰ ফালে চাই পেলাই। চাওঁ কি লিখিছে পিছত। দ্য মষ্ট ফেচিনেটিং থিংছ অফ all was the bus that traveled between her village and the nearest town. মষ্ট ফেচিনেটিং, খুবেই মুগ্ধ কৰা বস্তুটো কি আছে, অফ all was the bus, এইটো এটা বাছৰ কথা কৈ আছে। ডেট ট্ৰেভেল বিটুইন কেতিয়া হয়, দুটা জাগাৰ ভিতৰত থাকিলে বিটুইন, তাৰ গাঁও আৰু ওচৰৰ চহৰৰ মাজত যিটো বাছ অহা যোৱা কৰিছিলে, সেইটো তাইৰ কাৰণে চবতকৈ আমোদজনক বস্তু আছিলে। ইট পাছড থ্ৰু হাৰ ষ্ট্ৰীট ইচ আৱাৰ, আৰু কি কৰিছিলে, এইটো প্ৰত্যেক ঘণ্টাৰ পাৰ হৈ গৈছিলে। ৱান্স গোয়িং টু দ্য টাউন, ৱান্স কামিং বেক, একবাৰ টাউনত যায় আকৌ ঘূৰি আহে। দ্য চাইট অফ দ্য বাছ ফিল্ড ইচ টাইম উইথ এ নিউ ছেট অফ পেচেঞ্জাৰ্ছ,
মানে কি কৰে এই বাছৰ দৃশ্যটো দেখাত কেনেকুৱা আছিলে প্ৰত্যেকবাৰে নতুন নতুন যাত্ৰী আহি ভৰ্তি হৈ থাকে বাছত উঠি ভৰ্তি কৰি দিয়ে গতিকে দ্য চাইড অফ দ্য বাছ ফিল্ড ইচ টাইম উইথ এ নিউ চেট অফ পেচেঞ্জাৰ তাৰপিছত চাওক was a source of unending joy for ভালি এইটো মানে কি আছিলে যিটো মানে আনএণ্ডিং মানে যিটো শেষ নহয় আৰু এইটো মানে এটা উৎসাহ কেনেকৈ উৎসাহ আছিলে এই বাছৰ ফালে চাই থকাটো যিটো আৰু জয়টো ফূৰ্তিটো শেষ নহয় আৰু এইটো চাই থাকিলে ডে আফটাৰ ডে শ্বি ৱাচ দ্য বাছ এণ্ড গ্ৰেজুৱেলি এ টাইনি ৱেচ ক্ৰেপ্ট ইন টু হাৰ হেড এণ্ড গ্ৰিউ দিয়াৰ এনেকৈ যে দিন বাই দিন চাই থাকিলে তাই বাছটো না লাহে লাহে কি হ'ল এটা টাইনি মানে ক্ষুদ্ৰ এটা ইচ্ছা ক্ৰেপ্ট ইনটু এইটো এটা শব্দ পাইছে আপোনালোকে ক্ৰেপ্ট ইনটু মানে কোনো এটা বস্তু নিজ শব্দে যিটো বস্তু সোমাই যায় সেইটোকে মানে ক্ৰেপ্ট কোৱা হয় ক্ৰেপ্ট ইনটু বুলি কোৱা হয় চাওক কি কথা আছে মই পাৰিলোঁ এ টাইনি উইচ ক্ৰেপ্ট ইনটু হাৰ হাৰ্ট তাৰ মাথাত মানে খুব ইচ্ছা এটা মানে তাৰ মাথাত সোমাই গ'ল এনে ঘিউ দিয়ে আৰু এইটো ডাঙৰ আৰু বাঢ়িব ধৰিলে ইচ্ছাটো শ্বি ৱান্টেড টু ৰাইড অন দ্য বাছ তাই কি খুজিছিলে এই বাছটো যি চাই থাকে বাছটো তাত মানে উঠিব খুজিছিলে ইভেন ইফ জাষ্ট ওৱান্স যদি মানে একবাৰ হ'লেও মানে তাই মানে বাছটোত উঠিব খুজিছিলে দিছ উইচ বিকাম ষ্ট্ৰংগাৰ এইটো কি হ'ল লাহে লাহে আৰু মানে শক্তিশালী হ'ল এণ্ড ষ্ট্ৰংগাৰ আৰু মানে দিনে দিনে মানে শক্তিশালী হ'ল আনটিল ইট ৱাজ এন অভাৰৱেলমিং ডিজায়াৰ লাহে লাহে মানে কি হ'ল এইটো লাহে লাহে আৰু একদম প্ৰবল মানে ইচ্ছা এটা মানে তৈয়াৰ হ'ল আৰু ভালি উড ষ্টেয়াৰ ৱেষ্টফুল্লি এট দ্য পিপল হু গট অন অৰ অফ দ্য বাছ ইভেন ইফ ইট ষ্টপ এট দ্য ষ্ট্ৰীট কৰ্নাৰ মানে কি ক'ল এটা শব্দ পাইছে আপোনালোকে ৱেষ্টফুল্লি মানে লঞ্জিংলি এইটো অৰ্থ চাইডত লিখা আছে মানে ৱেষ্টফুল্লি মানে বিহাদেৰে মানে কোনো এটা বস্তু যিটো আমি চিন্তা কৰি থাকোঁ না তাই কি কৈছে ইয়াত যেতিয়া মানে মানুহবিলাক ৰাস্তাৰ মানে কৰ্ণাৰৰ ফালে নামে তেতিয়া মানে খুব মানে ধূপ মনেৰে মানে মনত ইচ্ছা এটা লৈ পেলাই তাই চাই থাকে মানুহবিলাকক দিয়াৰ ফেচ উড কিণ্ডল ইন হাৰ লং জিন্স আচ্ছা লং জিন্স যি এটা শব্দ পাইছে আপোনালোকে এতিয়া এইটোৰ শব্দৰ অৰ্থ আপোনালোকে বহুতে জানিব নোৱাৰে কোনো এটা বস্তু আমি খুবেই মানে আশা কৰা মানে বিচৰাটো তাকে মানে লঞ্জিং বুলি কোৱা হয় তাৰ ধৰি লওক আপুনি ঘৰৰ পৰা বহুত দূৰত আছে মনত এতিয়া লাহে লাহে ইচ্ছা আহি যাব না মোৰ ঘৰত যাব পাৰিলে ভাল আছিলে ঠিক এনেকৈ এইটোকে মানে আমি লঞ্জিং বুলি কওঁ কি ক'ল দিয়াৰ ফেচেছ উড কিণ্ডল ইন হাৰ লঞ্জিংছ ড্ৰিমছ এণ্ড হোপছ আৰু এই যে কৈছে যে পাঁচ মানুহবিলাক যে অহা যোৱা কৰে সিহঁতৰ মানে ফেচবিলাক চেহেৰাবিলাক তেওঁলোকৰ মানে মুখবিলাক তাই আকাংক্ষা সপোন আৰু আশাত যেন জ্বলন্ত হৈ উঠে তাৰপিছত ইফ ওৱান অফ হাৰ ফ্ৰেণ্ডছ হেপেন টু ৰাইড দ্য বাছ এণ্ড ট্ৰাই টু ডেছক্ৰাইব দ্য চাইডছ অফ দ্য টাউন টু হাৰ ভালিউড টু জেলাছ টু লিচন এণ্ড উড শাউট ইন ইংলিছ প্ৰাউড কি ক'লে ইফ যদি তাই যে বাছটো চাই থাকে মানুহবিলাক অহা যোৱা কৰে না কোনোবা এজনে যদি তাইক মানে এই বাছৰ মানে বিষয়ে মানে ডেছক্ৰাইব কৰে মানে কি ইয়াৰ বিষয়ে কয় বাছত উঠি বা বাছৰ দৃশ্যবিলাক তাইৰ সন্মুখত মানে কয় তেতিয়া সি মানে অলপ জেলাছ ফিল কৰে কিয় তাই ডেছক্ৰাইব কৰিব নিজে মানে অলপ জেলাছ ফিল কৰি যায় আৰু ইংলিছত মানে এই প্ৰাউড বুলি মানে সুচিয়ৰি দিয়ে নেইদাৰ শ্বি নৰ হাৰ ফ্ৰেণ্ড ৰিয়েলি আণ্ডাৰষ্টুড দ্য মিনিং অফ দ্য ৱাৰ্ড এই যে প্ৰাউড বুলি যে চিঞৰি দিয়ে তাইও আৰু তাৰ বন্ধু কোনেও মানে অৰ্থও নাজানে ইয়াৰ মানে মিনিংছ কি মানে বাট দে ইউজ টু ইট অফেন এজ এ স্লেং এক্সপিৰিয়েঞ্চ অফ ইট ইজ এপ্ৰুভেল মানে কিন্তু তাহাঁতে কি এইটো যে এটা আমি স্লেং মানে কি যিটো ফৰ্মেল নহয় ইনফৰ্মেল যিবিলাক কথা কওঁ কোনোবা এজনক মানে গালি পাৰাৰ নিচিনা হয় সেইবিলাক মানে স্লেং কোৱা হয় স্লেং ৱাৰ্ড বুলি কোৱা হয় এইটো মানে কোনোবা এজনক মানে যেতিয়া মানে এপ্ৰুভেল নিদিয়া ডিছএপ্ৰুভেল নেকি অনুভূতি মানে নিদিয়া যেনেকুৱা এটা কোনোবা এটা আপোনাৰ ধৰি লওক কোনোবা এটা মানে
কিবা এটা খুজিছে, আপুনি যদি তাক এইটো মানে নিদিয়ে তেতিয়াহ'লে এটা ডিছএপ্ৰুভেলৰ নিচিনা হৈ যায় নাই, আপুনি তাক নিদিয়া আৰু কোনোবা এটা ইৰিটেট কৰিলে, কোনোবা এটা মনত এটা ফিলিংছ এটা আহে নাই, ঠিক তেনেকুৱা আৰু তাৰ মনত এনেকুৱা এটা ভাৱ আহি গ'ল। Over many days and months, Bali listened carefully to conversation between her neighbors and people who regularly use the bus. And she also asked a few discreet questions here and there. কি হ'ল এই যে মানে এই যে সৰি ভালিয়ে কি কৰিলে, বহুত দিন মানে কি হ'ল আৰু বহুত মান্থৰ বাদ কি হ'ল, এই মানুহ খুব মানে যত্ন সহকাৰে মানুহবিলাক যে আৰু তাৰ ওচৰ চুবুৰীয়া যে এই তাই বাছৰ বিষয়ে কথা পাতি থাকে, সি মানে মনোযোগেৰে শুনে। সি অলছ আস্কড ফিউ ডিসক্ৰিট কুৱেশ্যন। এটা শব্দ পাইছে ডিসক্ৰিট কুৱেশ্যন, এইটো মানে খুব সাৱধান বা সতৰ্ক সহকাৰে যিবিলাক প্ৰশ্ন সোধা হয় সেইবিলাকক কোৱা হয় ডিসক্ৰিট কুৱেশ্যন বুলি। আৰু তাই মানে খুব সতৰ্ক সৈতে কুৱেশ্যন সোধে, প্ৰশ্ন কৰে এখেতসকলক। উত্তৰত মানে দিছ ৱে শ্বি পিক আপ ভেৰিয়াছ স্মল ডিটেইলছ এবাউট দ্য বাছ জাৰ্ণি। আৰু বাছৰ মানে যাত্ৰাৰ বিষয়ে সি মানে অলপ পিক আপ মানে উঠোৱা আহিছে আৰু স্মল ডিটেইলছ মানে সৰু সৰু ডিটেইলছ মানে বাছত যেনেকৈ ভাড়া কিমান, ক'ত যায়, কিমান মিনিটলৈকে যায়, এইবিলাক ডিটেইলছ আৰু সি ওলাইছে। দ্য টাউন ৱাজ 6 miles ফ্ৰম হাৰ ভিলেজ। তাইৰ গাঁৱৰ পৰা টাউন কিমান মাইল আছিলে? 6 মাইল। দ্য ফেয়াৰ ৱাজ 30 পইচা ওৱান ৱে। আৰু একবাৰ যদি তাৰ গাঁৱৰ পৰা টাউনত যায় কিমান খৰচা পৰিব? 30 পইচা, হুইচ ইজ অলমষ্ট নাথিং এট অল। শ্বি হাৰ্ড ওৱান ৱেল ড্ৰেছড মেন চে। আৰু এইটো একো নহয় যেন, এইটো এজন ভাল মানে মানুহ এজনৰ পৰা শুনিছে। But to Bali, who scarcely saw that much money from one month to the next, it seemed a fortune. কি ক'লে? কিন্তু ভালিৰ কাৰণে হু স্কাৰ্চলি শব্দটোৰ অৰ্থ কি? মানে একদম না বুলি যিটো কোৱা হয়, তাকে কোৱা হয় স্কাৰ্চলি। কি ক'লে? ভালিয়ে মানে একদম দেখাই নাপায় মানুহৰ ইমান পইচা। এই 30 পইচা বুলি কৈছে যে ভাড়াটো, ইমান পইচা সি দেখাই মানে এক মাহৰ পৰা অন্য এটা মাহ গুচি যায়, তথাপি মানে ইমান পইচা নেদেখে আৰু। ইট চিমড এ ফৰ্চিউন। আৰু এইটো যেন তাইৰ কাৰণে 30 পইচাটো যেন ইমান ডাঙৰ এটা এমাউণ্ট। দ্য ট্ৰিপ টু দ্য টাউন টু 45 minutes। এই যে তাৰ গাঁৱৰ পৰা টাউনলৈ কিমান সময় লাগে যাওঁতে? 45 minutes লাগে। On reaching town, if she stayed in her seat and paid another 30 paisa, she could return home on the same bus. কৈছে যদি তাই টাউনত যোৱাৰ পিছত তাতে চিটতে বহি থাকে, আকৌ যদি 30 পইচা দিয়ে, তেতিয়া কি কৰিব? তাই ৰিটাৰ্ণ বাছ দি আহি যাব পাৰিব। দিছ মিন ডেট শ্বি কুড টেক দ্য 1 o'clock afternoon bus, reach the town at 1:45 and be back home by about 2:45. কি ক'লে? তাই মানে কেলকুলেট কৰি আছে মনে মনে, তাই যদি 1টা বজাৰ বাছত উঠে আবেলি, তেতিয়া একটা 45 মিনিটছত পাই যাব। যিহেতু 45 মিনিটছ লয় না, আকৌ ধৰি লওক 15 মিনিট ৰখি পেলাই আকৌ যদি আকৌ উভতি আহিলে 2:45ত উভতি আহিব। One and one went her things one and one went her thoughts as she calculated and recalculated, planned and replanned. কি কৰিলে? এই যে ওৱান বুলি কৈছে, মানে এইটো অবিৰতভাৱে চলি থকা হয়। তাইৰ মানে এই চিন্তাটো মানে মনে মনে যে ভাবি আছে, কেলকুলেট কৰি আছে, কিমান পইচা খৰচা হ'ব, কিমান টাইম লাগিব, এইবিলাক তাৰ মানে মনৰ মানে চিন্তাত এইবিলাক একবাৰ কেলকুলেট কৰে, আকৌ কেলকুলেট কৰে, একবাৰ প্লেন কৰে, আকৌ নতুন এটা প্লেন কৰে, এইবিলাক মানে তাৰ মনত মানে চলি আছে। এইখিনিয়ে আৰু। থেংক ইউ।